नमस्कार ब्योरी हेडलाइन्स सहित स्टूडियो प्रभा महंत प्रथम जाना विचारिछो एक ब्रेकिंग न्यूज पाकिस्तान कराचीत भयंकर बोमा विस्फोरण घटना कराची स्टॉक एक्सचेंज बोमा विस्फोरण यह विस्फोरण निहत दुजन पांच जन अधिक लोक आहत हुए बेलुचिस्तान लिबरेशन आर्मी दावी कर आक्रमण कर बंदूकधारी सन्वदे ग्रेनेडे आक्रमण कर स्टॉक एक्सचेंज राज्य खबरों बंगागांव उपायुक्त कार्यालय सील उपायुक्त कार्यालय जिला आबकारी अधीक्षक कुंजलाल पाठक गात कोविड 19 धरा पड़ा पिछत प्रशासने सामयिक भावे सील कर सिद्धांत ग्रहण कर जिला परषद कार्यालय हम उपायुक्त कार्यालय काम काज उपायुक्त कार्यालय प्रतिजन विषय कर्मचारी स्वाब परीक्षा कर स्वास्थ्य विभागे इतिम्य अष्टम आरक्षी बाहन अधिनयक अजागर बसुमतरी गात कोविड 19 धरा पड़ा पिछत होम क्वारेन्टाइन रखा बंगागर एस पी डी एस पी डी आई जी शुक्रबारे उपायुक्त कार्यालय भिडिओ कन्फारेस बसुमतर सहित एक अंश लैसी डी आई जी रणकाली हजरीका एस पी सुबोध सोनवाल और डी एस पी मैत्री डेका शेहतिया खबर जान चेस्ा कर शेहतिया खबर आमक बंगागर उपानंद शर्मा अभयपुरी अष्टम आरक्षी बाहन अधिनयक अजागरण बसुमतार गात कोविड 19 देखा दियार पिछत यार बंगागांव जिलार आबकारी अधीक्षक कुंजलाल पाठक गात कोविड 19 देखा दी और इतिम्य हुआ दुआ लगे बंगागांव प्रशासन क्यों कार्यालय तो बंगागांव उपायुक्त कार्यालय संलग्न आसे और इतिम्य उपायुक्त कार्यालय जिस कर्मचारी आषया स्वाब संग्रह कार्यसूची आरम्भ और जी उपायुक्त कार्यालय आया कि बंगागांव जिला परषद कार्यालय स्थानांतरण कर बंगागांव जिला उपायुक्त कार्यालय स्थानांतरण कर बंगागांव जिला परषद कार्यालय और देखने पासे लोकर बर्तमान स्वाब संग्रह कर सामयिक भावे उपायुक्त कार्यालय बंद घोषणा करो इते कोविड 19 उपस्थिति धरा पड़े और इार पद प्रशासने जथेष सतर्कतमूलक व्यवस्था हिसाब से कार्यालय तो सामयिक भावे सील कर स्थानांतरण कर जिस कर्मचारी संस्पर्शे सकोखि कर्मचारी विषय स्वाब संग्रह और एट कथा कब लगे अष्टम आरक्षी बाहन अधिनयक अजागरण बसुमतार इतिम्य संस्पर्शार फल पश्चिम संगदल डि आई जी रौनकाली हजरीका आरो एस पी सुबोध सोनवाल डी एस पी मैत्री डेका क्वारेन्टाइन करा और तेओलोके शुक्रबार आबेली भिडिओ कन्फारेस उपायुक्त कार्यालय एक आसे और डिजिपिर सहितेलोके भिडिओ कन्फारेस अंश लैसे और इार परवर्त समय अजागरण बसुमतार गात कोविड 19 देखा दिले और इार पद प्रशासने स्वाब संग्रह कर स्केनिंग जड़ित आई युवक गति के मुहूर्त एट कथा कब लगे शंकित सकोलोक और महानगर लकडाउनर मजते एक भयंकर खबर শিলপুখুৰীত এজন পাচলি বেপাৰী কৰোনাত আক্রান্ত হৈছে অশোক দাস নামৰ পাচলি বেপাৰীজন কৰোনাত আক্রান্ত দেওবাৰে নিখালকে পাচলি বিক্ৰী কৰিছিল অশোক দাসে অশোক দাসৰ পৰা বহু লোকে কিনিছিল পাচলি তিনি দিন আগত অশোক দাসৰ সোৱাব পৰীক্ষা কৰা হৈছিল এই পৰীক্ষাৰ ৰিপৰ্ট নহাকৈ পাচলি বিক্ৰী কৰিছিল অশোক দাসে নবগ্ৰহৰে যোৱাৰ পথত অশোক দাসৰ ঘৰ অশোক দাস কৰোনা পজিটিভ হোৱাৰ পিছত সমগ্র শিলপুখুৰীতে এতিয়া আতংকৰ সৃষ্টি হৈছে ইয়াতে ৰাতিপুৱা আজি 5:30 বজাত যোৱাকালি 5:30 বজাৰ পৰা বেপাৰ বজাৰ কৰি আনি ইয়াতে মানুহক বিক্ৰী কৰি হেক কৰি দিছে এশ শ মানুহে কালি চব্জি কিনিছে তাহাঁতৰ পৰা গতিকে মই তাক 5:00 বজাত মাতিলোঁ মাতি কিনে ক'লোঁ যে তই তোৰ ভাইৰাৰ অসুখ হৈ আছে কি হৈছে কৈছে বোলে নাই তাৰ জ্বৰ উঠি আছিল কিন্তু চোৱাইপটো দিয়া হৈছে তার রিপোর্টটা চাই দিয়ে মানে চারিদিন পিছত রিপোর্ট দিয়াটো ডাঙর কথা নয় রিপোর্ট দিয়ার আগে তো হসপিটাল বা কি কৈছিল তে হি কৈছিল যে হসপিটালে আমাক চারিদিনের কারণে কোয়ারেন্টাইন করব দিছিল মানে তাহলে তো চারিদিনের কারণে কোয়ারেন্টাইন কিয় থাকা নাই আজি কিয় তো হাজার হাজার মানুষ সবজি বিক্রি করে কিনে মানুষ ইমান ধ্বংস করে দিলি কিয় তাক মই ধমকি দিলো ধমকি দিয়ার পিছত ই গুছি গেল 7:30 বজাত হসপিটালের পৰা মানুষ আহি তাক লৈ গুছি গৈছে 7:30 এনেকুৱা 7:30 বজাত হসপিটাল গৈছে কালি মই স্পেশালি কৈছো যে যিমানখিনি মানুহে এই তারপরা সবজি কিনিছে গোটেইখিনি মানুহে নিজক সেভ কৰিবৰ কাৰণে হয় সোয়াইপ টেস্ট করক নয় হোম কোয়ারেন্টাইন করক গোটেখিনি নিজে এলার্ট হয়ে যাব লাগে তা ইয়াতকে মোর আর বেলেগ ব্যবস্থা একো নাই হয় বিপদ মাতি আনিছে মানে মই মানে গোটে রাতে কালি টুপনি হওয়া নাই মোর ঘর তো এই এইটু ব্যাক সাইডে ইয়াতে দোকান দিয়ে মোর ব্যাক সাইডে মোর ঘর ঘরত মানে বুড়ি মা আছে বাচ্চা আছে
সব মানে এইটোর কারণে মানে বিরাট চিন্তা লাগিছে কি হব কি নাই মানুষখিনি যে কিয় সজাগতা মানে এইটাই মানে কব নোৱাৰো হোৱাই দে আর প্লেইং সো ফুলিশ আই ডোন্ট নো কিহৰ কারণে কি হয়েছে মানে এটা ইহঁতক মতো মই প্রশাসনক এটা কৈছো যে এই ফুটপাথত যাতে বজার নিদিয়ে রাতেপর দিছে পুরো এক গাড়ি মাল আনিছে এক গাড়ি মাল আনি কিনে শেষ করে দিছে মাল হাজার হাজার মানুষ লৈছে সাড়ে পাঁচটা বাজার পর দিছে ও রাতে লোকে পাঁচটা সাড়ে পাঁচটা লোকে দোকান দিছে স্যার একদম মানে শেষ বুঝায় করে মাল আনিছে এক গাড়ি মাল আনিছে নুমলীগৰ পথৰ দুৰৱস্থাৰ বাবে কৰুণ মৃত্যু সাৱটিলে এগৰাকী মহিলাই হাঙি কৰি চিকিৎসালয়লৈ নিয়াৰ পথত মৃত্যু সাৱটি ল'লে মহিলাগৰাকীয়ে নুমলীগৰৰ লেটেকু চাপৰি নেপালী গাঁও অঞ্চলত এই ঘটনা সংঘটিত হৈছে পথৰ দুৰৱস্থাৰ বাবে চিকিৎসালয়লৈ নিয়াৰ পথত মৃত্যু ঘটিছে চন্দ্ৰমায়া চুব্বা নামৰ মহিলাগৰাকীৰ উচ্চ ৰক্তচাপত আক্ৰান্ত মহিলাগৰাকীক চিকিৎসালয়লৈ নিবলৈ অঞ্চলটোত নুসুমাই এম্বুলেঞ্চ বাহন উপায়ন্তৰ হৈ পৰিয়ালৰ লোকে এখন কাপোৰেৰে হাঙি কৰি চিকিৎসালয়লৈ নিয়াৰ ব্যৱস্থা কৰে মহিলাগৰাকীক প্ৰায় ডেৰ কিলোমিটাৰ পথ পৰিয়ালৰ লোকে হাঙি ভাৰ কৰি গাড়ীত উঠাওঁতে বহু সময় লগাত আধা ৰাস্তাতে মৃত্যু সাৱটিলৈ মহিলাগৰাকীয়ে আৰু এই ঘটনা উদঙাইছে ৰাজ্যৰ গ্ৰাম্য অঞ্চলৰ উন্নয়নৰ প্ৰকৃত ছবিখন মহিলাগৰাকী হঠাৎ প্ৰেচাৰৰ কিবা ট্ৰাবল আছিলে প্ৰেচাৰ ষ্ট্ৰক হৈছিল প্ৰেচাৰ ষ্ট্ৰক হোৱাৰ তেখেতক হস্পিটেল নিবৰ কাৰণে আমি গাড়িবিলাক যোগাযোগ কৰিছিলোঁ এম্বুলেঞ্চ মাতিছিলোঁ কিন্তু ৰাস্তাৰ দুৰৱস্থা দেখি এম্বুলেঞ্চ বা কোনো এখন প্ৰাইভেট গাড়ী ইয়ালৈ নাহিল নহাডোখত চাঙিৰে প্ৰায় দুই কিলোমিটাৰমান নিয়াৰ পিছত তাৰপিছত ৰেলৱে ক্ৰছিং যিটো আছে তাত পাৰ হোৱাৰ পিছত এখন গাড়ীয়ে ৰোগীজনক আমি টাউনশ্বিপলৈ লৈ গৈছোঁ ইতিমধ্যে টাউনশ্বিপ গেট নোপোৱাৰ আগতে ৰোগী মৃত্যু হৈছে গতিকে আমি আজি সঁচাই বৰ দুখ এখন ব্ৰইলাৰ ফাৰ্ম এখন সমাজ আৰু এটা বিতৰ্ক ব্ৰইলাৰ ফাৰ্ম খুলি আত্মসংস্থাপনৰ পথ মুকলি কৰা এজন যুৱক আৰু তেওঁৰ পৰিয়ালক একাষৰীয়া কৰিছে শ্ৰীমন্ত শংকৰদেৱ সংঘই আৰু এনেদৰে ব্ৰইলাৰ ফাৰ্ম খুলি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ৰোষত পৰিছে এই যুৱকজন সংঘৰ ঢলপুৰত আঞ্চলিক যি আঞ্চলিক আছে তেওঁলোকে সেই তেওঁলোকে লিখিছে যে ব্ৰইলাৰ ফাৰ্ম খোলাৰ বাবে সংঘৰ প্ৰাথমিকৰ পৰা বাদ দিয়া হৈছে পৰিয়ালটো সংঘৰ এনে সিদ্ধান্তৰ পিছত ঘৰৰ বাহিৰলৈ ওলাব নোৱাৰা হৈছে পৰিয়ালটো বিগত পোন্ধৰ বছৰে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সৈতে এই পৰিয়ালটো জড়িত হৈ আছিল কিন্তু এইদৰে ব্ৰইলাৰ ফাৰ্ম খোলাৰ পাছত আমি জনাইছোঁ কিদৰে এই পৰিয়ালটোক একাষৰীয়া কৰিছে ঘৰৰ পৰা দূৰৈত তেওঁলোকে ব্ৰইলাৰ ফাৰ্ম খুলি পৰিয়ালক পোহপাল দিছিল শিক্ষিত যুৱক সুনীল বৰাই কিন্তু ব্ৰইলাৰ ফাৰ্ম খুলি এনেদৰে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ৰোষত পৰিছে যুৱকজন এয়া যিহেতু প্ৰথম ঘটনা নহয় এনে বহু বাতৰি আমি সম্প্ৰচাৰিত কৰিছোঁ য'ত ইয়াৰ পূৰ্বেও এনেদৰে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ৰোষত পৰিছে বহুকেইটা পৰিয়াল পুনৰ অনুৰূপ ঘটনা এয়া লখিমপুৰ জিলাৰ ঢলপুৰৰ শিমলুগুৰিৰ কমলপুৰত সংঘটিত হৈছে লখিমপুৰৰ পৰা এই সন্দৰ্ভত আমাৰ সাংবাদিক সঞ্জীৱ লাহনৰ এক প্ৰতিবেদন শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ঢলপুৰ আঞ্চলিকৰ কমলপুৰ প্ৰাথমিক শাখাৰ এখন জাননী সেই জাননীখন ইতিমধ্যে ছ'চিয়েল মিডিয়াত প্ৰচাৰ হৈছে আৰু তাৰপিছতে এক প্ৰকাৰ হুলস্থুল লাগিছে এই জাননীখনত লিখা আছে যে ব্ৰইলাৰ ফাৰ্ম খোলাৰ কাৰণে কমলপুৰৰ এটা পৰিয়ালক এঘৰীয়া কৰিছে অৰ্থাৎ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ পৰা বহিষ্কাৰ কৰা হৈছে সকলোৱে প্ৰশ্ন কৰিছে আমিও প্ৰশ্ন কৰিম কিয় যিটো সময়ত নেকি শিক্ষিত নিবনুৱাসকলক আত্মসংস্থাপনৰ কাৰণে দেশজুৰি নতুন আঁচনি ৰূপায়ণ কৰাৰ প্ৰস্তুতি চলিছে স্বৰাজ্যলৈ ঘূৰি অহা যুৱক যুৱতীসকলক আত্মসংস্থাপন দিয়াৰ কাৰণে ৰাজ্য চৰকাৰে কেন্দ্ৰীয় চৰকাৰে বিশেষ আঁচনি ৰূপায়ণ কৰিছে সেইটো সময়ত কমলপুৰ প্ৰাথমিক শাখাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এই সিদ্ধান্ত কিয় সকলোৱে একেমুখে গ্ৰহণ কৰিব সমালোচনা কিয় নকৰিব সেইটোহে এতিয়া আটাইতকৈ আচৰিত কথা হৈ পৰিছে মোৰ লগত সেই সংগ্ৰামী শিক্ষিত আত্মনিৰ্ভৰশীল যুৱকজন আছে সুনীল বৰা সুনীল বৰাৰ পৰা মই সবিশেষ জানিবলৈ যাম মই আপোনাৰ লগত কথা পাতিম প্ৰথমে আপোনাক অভিনন্দন জনাইছোঁ যে এই মুহূৰ্তলৈকে আপুনি সাহসেৰে প্ৰত্যাহ্বান জনাই আছে ধৰ্মীয় সেই সিদ্ধান্তটো আমি আপোনাৰ লগত আছোঁ প্ৰত্যক্ষভাৱে কৈছোঁ আৰু আপুনি আগুৱাই যাওক কি ক'ব এই মুহূৰ্তত ঘটনাটো কেনেকুৱা আছিলে নাই ছাৰ ঘটনাটো মানে এনেকুৱা মই ইয়াৰ আগতে মুম্বাইত কৰ্মৰত আছিলোঁ মুম্বাইত 2019 চনৰ প্ৰায় বছৰটোৱে আৰু নৱেম্বৰ মাহলৈকে মই কৰ্মৰত হৈ পেলাই মোৰ যিখিনি সাঁচতীয়া ধন আছিলে মই সেইখিনি আনি পেলাই মোৰ ব্যক্তিগত প্ৰচেষ্টাত মই ফাৰ্মখন মই আৰম্ভ কৰিলোঁ আৰম্ভ কৰাৰ পিছত আপোনাৰ ঠিকেই চলি আছিলে কিন্তু যোৱা 4 তাৰিখে চলিত মাহৰ 4 তাৰিখে আমাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰাথমিক শাখাৰ পৰা এটা সিদ্ধান্ত
তেওঁলোকে অনানুষ্ঠানিকভাৱে আমাক আহি পেলাই জনালেহি, ঘৰত আহি জনালেহি যে আমাক সমাজৰ পৰা এঘৰীয়া কৰা হৈছে ব্ৰইলাৰ ফাৰ্ম কৰাৰ বাবে। আমি ফাৰ্ম খোলাটো শংকৰ সংঘৰ মানে শংকৰদেৱ সংঘৰ কোনো সাংবিধানিক বস্তু নহয়, সেইবাবে আমাক এঘৰীয়া কৰা হৈছে। গতিকে সেইটোৱে সম্পূৰ্ণ ঘটনাটো তেনেধৰণে। তাৰপিছত আমাক যোৱা 26 তাৰিখৰ দিনাখন লিখিতভাৱে এখন কাগজ দিলে আৰু সেই লিখিত কাগজখনৰ সম্পূৰ্ণৰূপে মানে এঘৰীয়া কৰাৰ সিদ্ধান্তটো হেৰি কৰা হয়। আচ্ছা, আপুনি কি ভাবে যে এটা কোনো সন্দেহ নাই যে উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত সৰ্ববৃহৎ ধৰ্মীয় অনুষ্ঠান হ'ল শ্ৰীমন্ত শংকৰদেৱ সংঘ। সেই শ্ৰীমন্ত শংকৰদেৱ সংঘৰ লগত অগণন লোক জড়িত আছে, আজিৰ দিনটোত সংখ্যাৰে আমি হিচাপ কৰিব নোৱাৰোঁ। কিন্তু সেইসকলৰ সেই বৃহৎ সংগঠন বা বৃহৎ অনুষ্ঠানটো চলি থকা যিখন সংবিধান, সেইখনক সেই সংবিধানখনক আমি সন্মান জনাইছোঁ সঁচা। কিন্তু তাৰ বিপৰীতে চাওক যে বাস্তৱ দৃশ্য তাত যে এজন শিক্ষিত নিবনুৱাই যি সংগ্ৰাম চলাইছে আত্মনিৰ্ভৰশীল হ'বৰ কাৰণে, তেওঁৰ কাৰ্যত বাধা দিয়াটো কিমান গ্ৰহণযোগ্য? আপুনি কেনেদৰে এই প্ৰত্যাহ্বান গ্ৰহণ কৰিম বুলি ভাবিছে? নাই, এতিয়া শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যিখন সংবিধান আছে তাৰ প্ৰতি আমিও সন্মান জ্ঞাপন কৰিছোঁ। এতিয়া কথা হ'ল কি, বৰ্তমান সময়টোত লাখ লাখ যুৱক নিবনুৱা হৈ আছে, লাখ লাখ যুৱকে গৈ বাহিৰত কৰ্মৰত হৈ আছে। তেনেকুৱা এটা পৰিস্থিতিত আহি পেলাই এতিয়া মহামাৰীৰ সময়ত অসমত ঘূৰি আহি পেলাই তেওঁলোকে নিজৰ নিজৰ কৰ্ম সংস্কৃতি ল'ব লগা হৈছে, কিবা এটা কাম বিচাৰি ল'ব লগা হৈছে। গতিকে সেই পৰিপ্ৰেক্ষিতত মই আহি পেলাই মোৰ পৰিয়ালটো পোহপাল দিবৰ কাৰণে একো যেতিয়া ৰাস্তা বিচাৰি পোৱা নাছিলোঁ, তেতিয়া মই প্ৰিমিয়াম কোম্পানীৰ লগত মই কথা পাতিছিলোঁ। কথা পাতি পেলাই মই ফাৰ্মখন মই আৰম্ভ কৰিছিলোঁ। গতিকে এতিয়া মোৰ জীৱিকাৰ সম্পূৰ্ণ ৰাস্তা হৈছে ফাৰ্মখন। কোকৰাঝাৰত এগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। তাৰংগুৰি সূত্ৰৰ পৰা উদ্ধাৰ হৈছে মুণ্ডহীন মৃতদেহ। এগৰাকী বিবাহিতা মহিলাৰ মৃতদেহ প্ৰত্যক্ষ কৰিছে ৰাইজে। ধান ৰুবলৈ যাওঁতে একাংশ ৰোৱনীয়ে প্ৰত্যক্ষ কৰে মৃতদেহটো। মহিলাগৰাকী ছাত্ৰীৰাম বসুমতাৰীৰ দ্বিতীয় পত্নী বিমলা বসুমতাৰী বুলি চিনাক্ত কৰা হৈছে। কোকৰাঝাৰত উদ্ধাৰ হৈছে এগৰাকী মহিলাৰ মৃতদেহ। বিবাহিতা মহিলাগৰাকীৰ মৃতদেহ প্ৰত্যক্ষ কৰা হৈছে। তেওঁৰ নাম হৈছে বিমলা বসুমতাৰী। ইতিমধ্যে আমি জনাইছোঁ কিদৰে পথাৰৰ মাজত উদ্ধাৰ হৈছে এগৰাকী মহিলাৰ মৃতদেহ। তাৰংগুৰি সূতাৰ পৰা উদ্ধাৰ হৈছে মুণ্ডহীন মৃতদেহটো। আৰু খবৰ অব্যাহত থাকিব ওডিএছ বিৰতিৰ পাছত। পেট্ৰল ডিজেলৰ অস্বাভাৱিক হাৰৰ মূল্যবৃদ্ধিৰ প্ৰতিবাদত সমগ্ৰ দেশৰ লগতে শিলচৰতো কংগ্ৰেছৰ প্ৰতিবাদ। জিলা কংগ্ৰেছৰ কাৰ্যালয় সন্মুখত কংগ্ৰেছ কৰ্মীৰ প্ৰতিবাদ, কিন্তু কৰোণাৰ আতংকৰ বাবে প্ৰতিবাদী কাৰ্যসূচীত বাধা দিয়ে আৰক্ষীয়ে। কংগ্ৰেছৰ নেতা কৰ্মীসকলে জিলা কংগ্ৰেছৰ কাৰ্যালয় সন্মুখত প্ৰতিবাদত বহিছিল যদিও আৰক্ষীয়ে বাধা দিয়াত কংগ্ৰেছীসকলৰ মাজত তীব্ৰ ক্ষোভৰ সৃষ্টি হয়। আৰক্ষী আৰু কংগ্ৰেছীসকলৰ মাজত আৰম্ভ হয় টনাজোৰা। আৰক্ষীয়ে আটক কৰে কেইবাগৰাকী লোকক। উদ্দেশ্য প্ৰণোদিতভাৱে চৰকাৰে কংগ্ৰেছে প্ৰতিবাদক বন্ধ কৰিব বিচৰা বুলি অভিযোগ উত্থাপন কৰিছে প্ৰতিবাদত অংশগ্ৰহণ কৰা কংগ্ৰেছী নেতা কৰ্মীসকলে। सोशल डिस्टेंसिंग का जो नॉर्म है जो मुख्यमंत्री पे लागू होता है, आसाम मुख्यमंत्री ऊपर जो लागू है हमारे ऊपर लागू है। आसाम मुख्यमंत्री एकटार पर एक प्रोग्राम करछे टीचर की दिल अपन पत्र पत्रिका देखे हमारे दुई दुई मीटर डिस्टेंस दुईटा लाइन कर सोशल डिस्टेंस मेनटेनिंग करबाद करब। कांग्रेस प्रतिबाद क्या करबे ना? आज के 21 दिन थी डिजेल पेट्रोल दाम बढ़े। ভারতবর্ষের ইতিহাসে হয়নি যে ডিজেলের দাম পেট্রোল থেকে বেশি। আমাদের এআইসিসি থেকে নির্দেশ আছে সোশ্যাল ডিস্টেন্সিং মেনটেন করে আমরা 2 মিটার ডিস্টেন্স করে আমরা যাব। আমরা কোনো সোশ্যাল ডিস্টেন্সিং আমরা ভাঙব না, এটা আমরা পুলিশকে কথা দিচ্ছি। কিন্তু পুলিশ তো কথা বলতেই রাজি না, পুলিশ তো আলোচনা করবে। আমরা যদি সোশ্যাল ডিস্টেন্সিং ভাঙ্গি আমাদের অ্যারেস্ট করেন, আমরা 2 মিটারের ডিস্টেন্সে যাচ্ছি। 3টা ছাগলী চোরক আটক করাক লৈ উত্তর গুৱাহাটী আরক্ষী থানাত নিশা উত্তপ্ত পরিস্থিতি। চোর বাহিনীটোৱে আরক্ষীক দুর্ব্যবহার করার তদন্তকারী আরক্ষীলৈ সুচালৰ ফলত এক উত্তপ্ত পরিস্থিতির সৃষ্টি হয়। উত্তর গুৱাহাটী থানার উপ পরিদর্শক হরদেব সিং 3 ছাগলী চোরক আটক করে চলাইছিল অভিযান। উত্তর গুৱাহাটী কলবাড়ির কুমুদনাথৰ গাড়ি রখা পার্কিং আবেষ্টনীর পৰা উদ্ধার করা হয়েছিল চুরি ছাগলী। পার্কিং ঘরের সমীপত কুমুদনাথৰ ভাতৃর কসাইখানা। আরক্ষী বিষয়া মিন্টু বড়োয়ে সহকর্মী তদারকী আরক্ষী হরদেব সিংক অশালীন গালি পড়ার পিছত চোর বাহিনীয় সুচা লৈছিল বিষয়াজনলৈ।
থানাত ছাগলী চোর এজন পাইছো এই তার কারণে এটা পুলিশের ইনফরমেশন আছো পুলিশ থানাল কি করে এটা আজি মূর্তিয়া আপনার চারি পাঁচজনী সাতজনী ছাগলী চুরিছে টোটাল যা ফেব্রুয়ারিত খাহি এটা নিছে ডাঙর তারপর দুই এক মাসের পিছতে আপনার বুড়া মাইকিয়া মাইকিয়া ছাগলী এটা লিছে তার এক মাসের চারি সাত দিনের পিছতে আপনার গাভিনী ছাগলী এটা লিছে ব্রহ্মপুত্রের জলপৃষ্ঠ বৃদ্ধির প্রতি লক্ষ্য রাখি ধুবুরীয়ার দক্ষিণ শালমরা মানকাছাৰৰ মাজত নাওসেৱা বন্ধৰ নির্দেশ দিছে জিলা প্রশাসনে উক্ত নির্দেশ কার্যকরী করবলৈ আভ্যন্তরীণ জলপরিবহনক তাৎক্ষণিক ব্যবস্থা গ্রহণের নির্দেশ দিছে কিন্তু পুয়ারে পৰা বিপরীত ছবি দেখা গৈছে বিপজ্জনকভাবে ভরা নৈত বর্তমানেও অব্যাহত আছে নাও চলাচল এখনত আগবাইছো জ্যোতিময় চক্রবর্তীর এক প্রতিবেদন হয় ব্রহ্মপুত্র পানী বিপদসীমার উপরে ব্রহ্মপুত্র বইছে ধুবুরী তো ধুবুরীত বর্তমানে বিপদসীমার প্রায় এক মিটার উপরে বইছে ব্রহ্মপুত্র আর সেই ক্ষেত্রে কিন্তু দেখা হয়েছে জেলা প্রশাসনে ইতিমধ্যে এখন নির্দেশ জারি করেছে যখন নির্দেশত সকল ধরনের ব্যক্তিগত যে নাও সেই নাও চলাচল বন্ধ করে দিছে কারণ এটাই কারণ যিকোনো ধরনের যিকোনো মুহূর্তে ডাঙর দুর্ঘটনা হব পারে কিন্তু আমি ব্রহ্মপুত্রর বুকুত এই দৃশ্য বর্তমানে দেখাই আছো নাও কিন্তু চলি আছে বিভিন্ন ঠাইরপা নাওত যাত্রী কড়িয়াই ইতিমধ্যে ধুবুরীলে আহি আছে আর কিছু ক্ষেত্রে দেখা গেছে সরকারি যে নির্দেশ সেই নির্দেশের অমান্য করেছে বলে কোব লাগবে কারণ ইতিমধ্যে আমি দেখা পাইছো আমি রাতেপর বহু কেখন নাও বিভিন্ন সরের বর্তমান নাও সমূহ আহি আছে ধুবুরীলে আর সেই ধুবুরীত অহার যে সরকারি যে নিষেধাজ্ঞা যে কোনো ধরনের দুর্ঘটনা যেন সংঘটিত নহয় তার কারণে সরকারি যে নিষেধাজ্ঞা যে নাও চলাব নালাগে ব্রহ্মপুত্র যেহেতু বর্তমানে বিপদসীমার উপর গেছে যিকোনো সময় ডর ধরনের কিনা ধরনের দুর্ঘটনা হয়ে যাব পারে সেই নিষেধাজ্ঞা কিন্তু বর্তমানে অমান্য করা পরিলক্ষিত হয়েছে আর নাও কিন্তু ব্রহ্মপুত্রর বুকত বর্তমান চলি আছে এই আমি আমার ক্যামেরা পার্সন রাজস্থান এই দৃশ্য আপনার দেখাইছে ব্রহ্মপুত্রর ধুবুরী বর্তমানে আমি নেতাধিমনী ঘাটের সম্মুখতে আছো আর নেতাধিমনী ঘাটের সম্মুখীত এনেকে নাওবর রাতেপর অহরহ এনেকে নাও চলি আছে আর যাত্রী লই পেলায় চলি আছে কেবলমাত্র কেবলমাত্র একটা কথা আছে যে যেহেতু বস্তু পরিবাহী বা সরকারি নাওর বাইরে আন কোনো নাও চলব নয় তোমার নির্দেশন ইতিমধ্যে উল্লেখ আছে কিন্তু সেই ক্ষেত্রে দেখা গেছে এই নির্দেশন অমান্য করা কিছু পরিমাণে পরিলক্ষিত হয়েছে আর বর্তমানেও কিন্তু যাত্রীবাহী সেই নাও সমূহ চলাচল ব্রহ্মপুত্রর বুকুত অব্যাহত আছে যার কারণে যিকোনো সময় ডর দুর্ঘটনা হওয়া পড়ে সেরা কিন্তু সরকারি ইতিমধ্যে এক নির্দেশযোগে জারি করেছিল কিন্তু সেই নির্দেশ কিন্তু অমান্য করা বর্তমানে পরিলক্ষিত ভয়াবহ বানৰ বিভীষিকাৰ মাজতে গোৱালপাৰাৰ জলেশ্বৰৰ চিলাৰভিটাত উত্তপ্ত পৰিস্থিতি চিলাৰভিটাৰ মথাউৰিৰ ওপৰত শ শ লোকৰ প্ৰতিবাদ চিলাৰভিটাত নিচিহ্ন হোৱাৰ দেশত খৰমোজা বেলডুবি সংযোগী মথাউৰি যিকোনো মুহূৰ্তত ছিঙি যাব পাৰে চিলাৰভিটাৰ মথাউৰি ফলত আতংকিত জলেশ্বৰ সমষ্টিৰ হাজাৰ হাজাৰ লোক মথাউৰি ৰক্ষাৰ দাবীত বিভিন্ন শ্লোগানেৰে প্ৰতিবাদ সাব্যস্ত কৰিলে ৰাইজে উল্লেখযোগ্য যে দীৰ্ঘদিন ধৰি খহনীয়া কৰাল গ্ৰাহত পৰিছে জলেশ্বৰ সমষ্টিৰ চিলাৰভিটা কাঠুৰি আৰু টাকিমাৰী অঞ্চল ব্রহ্মপুত্র নদীর জলস্তর বৃদ্ধি পয়ার সংকটজনক হয়ে পড়ছে এই মথাউরিটির অবস্থা কিন্তু কামখা নাই জলসম্পদ বিভাগের সরকারের ফলে ক্ষোভিত হয়ে পড়ছে জলেশ্বর সমষ্টির হাজার হাজার লোক আনফালে মথাউরি সিগার আশঙ্কা শ শ পরিয়ালের লোকে নিজের ঘর দোয়ার আন ঠাইলে এতিয়া কোন টাইমত কিমান টাইমৰ ভিতৰত এক ঘণ্টাত ভাঙিব না আধা ঘণ্টাত ছিগি যাব সেইটো কবলৈ আজি এনেকুৱা অৱস্থা হৈছে ভাষাত প্ৰকাশ কৰিব নোৱাৰো আমি কাজেই আমাৰ জলেশ্বৰ সমষ্টিৰ পৰা এই মাথাউরিটোয় এতিয়াই যদি ছুটি যায় মানকাছর লই একেধারে পানি লই গোটেইখিনি ঠাই ডুবি যাব পানি আর মানু গরু জীব জন্তু গছ গছনি যাক আছে সব উভালি লই যাব সেই কারণে আমি আজির দিনত এই চিলারভিটা মাথাউরির কিনারত নদীর কিনারত বহি সরকার লই আহ্বান জানাইছো অতি সোনকালে বিভাগীয় কর্মচারীর দ্বারা বিভাগীয় টিমর দ্বারা নদীর কিনারত আহি তেওঁলোকে ক্যাম্প করি যেতিয়ালৈকে মাথাউরি স্থানীয় প্রটেকশন না হয় মাথাউরি রক্ষা নহয় তেতিয়ালৈকে আমি জনসাধারণ ইয়াত আছো আর সরকারি বিভাগ ইয়াত থাকিব লাগিব অতি সোনকালে এই মাথাউরি স্থায়ী প্রটেকশনের কারণে ইয়াত একটা অফিস করিব লাগিব ইহতর
গুৱাহাটী মহানগৰীত 14 দিনৰ বাবে লকডাউন কৰাৰ সিদ্ধান্ত লৈছে। লকডাউনটো যদি ভায়লেশ্যন কৰে আইনৰ যিটো মিউজিক এটো ভায়লেটৰ সকলে শুনিবলৈ পাব। গুৱাহাটী মহানগৰীত আৰম্ভ হ'ল লকডাউন। দেওবাৰে সন্ধিয়া 7 বজাৰ পৰা আৰম্ভ 14 দিনীয়া লকডাউন। 12 জুলাইলৈ বন্ধ থাকিব গুৱাহাটী মহানগৰী। লকডাউন ঘোষণা কৰাৰ পিছত নিশা জনশূন্য হ'ল মহানগৰীৰ ৰাজপথ। দেওবাৰে গুৱাহাটীতে 195 জন লোক কৰোণাত আক্ৰান্ত হৈছে। বৰ্তমানলৈ গুৱাহাটীত 1075 জন লোক আক্ৰান্ত হৈছে। গুৱাহাটীত ভয়ংকৰভাৱে কৰোণা আক্ৰান্তৰ সংখ্যা বৃদ্ধি হোৱাৰ বাবে লকডাউন ঘোষণা কৰিছে চৰকাৰে। গুৱাহাটী মহানগৰীৰ ৰাজপথত মাইকযোগে ঘোষণা কৰি নিশা বাহিৰত ঘূৰি ফুৰা একাংশ লোকক ঘৰলৈ খেদি পঠিয়ালে আৰক্ষীয়ে। লকডাউন কঠোৰভাৱে বলৱৎ কৰিবলৈ তৎপৰ আৰক্ষী। পূৰ্বতকৈ এইবাৰ অধিক কঠোৰ হ'ব লকডাউন। পাণ দোকানৰ পৰা আৰম্ভ কৰি গেলামাল দোকানলৈ সকলো বন্ধ থাকিব গুৱাহাটীত। কেৱল খোলা থাকিব ফাৰ্মাচী, হস্পিটেল আৰু কেইটামান পেট্ৰল পাম্প। ইতিমধ্যে লকডাউনৰ নিয়ম ভংগ নকৰিবলৈ মহানগৰবাসীক আহ্বান মহানগৰ আৰক্ষী আয়ুক্তৰ। এইবাৰ লকডাউন ভংগকাৰীক কঠোৰ হাতেৰে দমন কৰাৰ সকিয়নি মহানগৰ আৰক্ষীৰ। লকডাউনৰ নিয়ম ভংগ কৰিলে গোচৰ ৰুজু কৰি প্ৰেৰণ কৰিব জেললৈ। এতিয়া বৰ্তমান আমি যিসকল এচেঞ্চিয়েল ডিউটি যেনেকৈ মেডিকেল আপোনালোকৰ পুলিচৰ মানুহ তেখেতসকলৰ যিখিনি যাব দিয়া হৈছে, বাদ বাকী যিসকলে কৈ আছে যে মই বেংকৰ এমপ্লয়ী হয়, কিন্তু বেংকৰ এমপ্লয়ী এইবাৰ এটা কিছুমান ইনষ্ট্ৰাকশ্যন আহিছে যে যিসকলক ডিউটিৰ কাৰণে বিশেষভাৱে মাতিছে এই লকডাউনৰ অৱস্থাত তেখেতসকলক ছেপাৰেটলি এটা পাছ দিয়া হৈছে আৰু সেই পাছবিলাক আমি চাইছোঁ। যেনেকৈ আপোনাৰ কাষত এখন গাড়ী আছে, মই তেখেতকো ৰাখিছোঁ। তেখেতে বেংকৰ এমপ্লয়ী বুলি কৈছে, তো তেখেত বেংকৰ এমপ্লয়ী হ'লেও কিন্তু আজি যিটো আমাৰ বৰ্তমান লকডাউন চলি আছে সেইটোৰ পাছটো তেখেতৰ হাতত নাই। আমি কৈছোঁ যে তেখেতক আপোনাক যদি মাতিছে আপুনি আপোনাৰ আমাৰ সেই পাছটো দেখাওক, আপুনি আপোনাক নিশ্চয় যাব দিয়া হ'ব। আপোনাৰ আগত আৰু এখন আমি তেনেকৈ স্কুটি পাইছোঁ, তেখেতে গুৱাহাটীৰ বাসিন্দা, কিন্তু গুৱাহাটীৰ বাসিন্দা হৈও তেখেতে কৈছে আমি আজিলৈকে গমেই পোৱা নাই লকডাউন এনেকুৱা হৈছে বুলি এনেকুৱা কিবা। তো গতিকে তেনেকুৱা যিসকল ব্যক্তি ওলাই আহিছে আননেচেচেৰী, তো তেখেতসকলক আমি গাড়ীসমূহ বুকিং কৰা হৈছে আৰু আপোনালোকৰ মাধ্যমে মই ৰাইজক পুনৰবাৰ অনুৰোধ কৰিছোঁ যাতে এই লকডাউনটো সম্পূৰ্ণৰূপে মানুহে মানি চলে আৰু যি এটা কৰোণাৰ ভয়াৱহ ৰূপ লৈছে এই চেইনডাল আমি যাতে অতি সোনকালে শেষ কৰিব পাৰোঁ। কাৰণ জৰুৰীকালীন সেৱা জড়িত আছে, তেওঁলোক কাগজ পত্ৰ চাইনত যাব দিছোঁ, এখন ৰাখি দিছোঁ গাড়ী। তেওঁ বিনা অফিচত কাম কৰোঁ বুলি আহিছে, কোনো ডকুমেণ্টছ নাই, তেনেকুৱা এখনে পাইছোঁ। কি কি সেৱা যাবলৈ দিয়া হৈছে? এইটো আপোনাৰ জৰুৰীকালীন সেৱা যিকোনো আপোনাৰ এয়াৰপৰ্ট তেনেকুৱা আপোনাৰ ৰেলৱে জৰুৰীকালীন সেৱাবিলাক যিবিলাক ডকুমেণ্টছ আছে মেডিকেল ডক্টৰ। কাশ্মীৰ বিচ্ছিন্নতাবাদী নেতা গিলানীয়ে ত্যাগ কৰিছে হুৰিয়ত। হুৰিয়ত কনফাৰেন্সৰ পৰা পদত্যাগ কৰা ছৈয়দ আলী শ্বাহ গিলানী এক অডিঅ' বাৰ্তা যোগে এই কথা জনাইছে গিলানীয়ে। পুনৰবাৰ জনাব বিচাৰিছো, কাশ্মীৰৰ বিচ্ছিন্নতাবাদী নেতা গিলানীয়ে ত্যাগ কৰিছে হুৰিয়ত। হুৰিয়ত কনফাৰেন্সৰ পৰা পদত্যাগ ছৈয়দ আলী শ্বাহ গিলানী এক অডিঅ' বাৰ্তা যোগে এই কথা জনাইছে গিলানী। খবৰ অব্যাহত থাকিব, পুনৰ সময় হৈছে খন্তেক বিৰতিৰ।